নমস্কাৰ দৰ্শক সকল এই মুহূৰ্তত আহি পৰিছে এমএস লাইভৰ দৰ্শক সকলৰ বাবে কিবাটা গুৰুত্বপূৰ্ণ খবৰ হয় দৰ্শক সকল ইতিমধ্যে আহি পৰিছে ৰাজ্যৰ কৃষক সকলৰ বাবে এটা ভাল খবৰ হয় দৰ্শক সকল ইয়াত আপোনালোকে দেখিবলৈ পাইছে কৃষক সকলৰ বেংক একাউণ্টত শীঘ্ৰেই খুমাব ধন কৃষক সকলে লাভ কৰিব ধন দৰ্শক সকল পিএম কিষাণ সম্মান নিধিৰ অধীনত লাভ কৰিব এই ধনখিনি ৰাজ্যৰ কৃষক সকলে দৰ্শক সকল 4000 টকা পাবলৈ বাকী মাত্ৰ 11 দিন 11 বিতৰণৰ ভিতৰত ৰাজ্যৰ কৃষক সকলে একাউণ্টত 4000 টকা কৈ সোমাব প্ৰধানমন্ত্ৰী কিষাণ সম্মান নিধিৰ পঞ্জীয়ন কৰি লাভ কৰক এই 4000 টকা দৰ্শক সকল ইয়াৰ পিছত কোৱা হৈছে যে 30 ছেপ্টেম্বৰৰ ভিতৰত আবেদন কৰক দৰ্শকসকল কেনেকৈ আবেদন কৰিব লাগে কেনেকৈ কি কৰিব লাগিব এইটো ভিডিঅ'ৰ জৰিয়তে আপোনালোকক জনাই দিবলৈ চেষ্টা কৰিম দৰ্শকসকল ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চাব শেষলৈ চাব আৰু শেষত মই কেনেকৈ আবেদন কৰিব লাগিব সম্পূৰ্ণ তথ্যখিনি আপোনালোকক জনাই দিবলৈ চেষ্টা কৰিম ইয়াৰ পিছত দৰ্শকসকল দেখিবলৈ পাইছে একেৰাহে দুটা কিস্তিত পাব 4000 টকা অক্টোবৰ বা নৱেম্বৰ মাহত 2000 টকা আপোনাৰ একাউণ্টত সোমাব বুলি ইয়াত কোৱা হৈছে দৰ্শকসকল ইয়াৰ পিছতে কোৱা হৈছে যে ডিচেম্বৰত পুনৰ বেংক একাউণ্ট লৈ 2000 টকাৰ আহিব কিস্তি ডিচেম্বৰ মাহতে আপোনালোকে 2000 টকাকৈ কিস্তি লাভ কৰিব তিনিটা কিস্তিত কৃষকসকলৰ একাউণ্টলৈ বছৰি 6000 টকা প্ৰেৰণ কৰা হ'ব দৰ্শকসকল হয় ইয়াত দেখিবলৈ পাইছে আপোনালোকে প্ৰতি 4 মাহত 2000 টকাৰ কিস্তি সোমাব প্ৰতি 4 মাহৰ মূৰে মূৰে কৃষকসকলে 2000 টকাৰ কিস্তি লাভ কৰিব দৰ্শকসকল প্ৰথম কিস্তি 1 ডিচেম্বৰৰ পৰা 31 মাৰ্চৰ ভিতৰত পাব ইয়াৰ পিছতে কোৱা হৈছে দ্বিতীয় কিস্তিটো 1 এপ্ৰিলৰ পৰা 31 জুলাইৰ ভিতৰত লাভ কৰিব দৰ্শকসকল ইয়াৰ পিছতে কোৱা হৈছে যে তৃতীয় কিস্তি 1 আগষ্টৰ পৰা 30 নৱেম্বৰৰ ভিতৰত লাভ কৰিব কৃষকসকলে দৰ্শকসকলে এতিয়া আপোনালোকক জনাই দিবলৈ চেষ্টা কৰিম কিদৰে আপোনালোকে এই ধনখিনি পাবলৈ আবেদন কৰিব লাগিব দৰ্শকসকল ইয়াতে বোলে দেখিবলৈ পাইছে ইয়াত এটা ৱেবছাইট দিয়া পিএম কিষাণ .gov.in-ত গৈ লগ ইন কৰক দৰ্শকসকল যিসকলে এতিয়ালৈকে আবেদন কৰা নাই তেওঁলোকে এইটো ৱেবছাইটত গৈ আপোনালোকে আবেদন কৰিব পাৰিব পিএম কিষাণ .gov.in-ত গৈ লগ ইন কৰিব প্ৰথমতে ফাৰ্মাৰ কৰ্ণাৰ্ছ অপাৰেশ্যনত ক্লিক কৰক ইয়াৰ পিছত ফাৰ্মাৰ কৰ্ণাৰ্ছ অপাৰেশ্যনত আপোনালোকে ক্লিক কৰিব ইয়াৰ পিছত নিউ ফাৰ্মাৰ ৰেজিষ্ট্ৰেশ্যনত গৈ আপোনালোকে ক্লিক কৰিব ইয়াৰ পিছত আপোনালোকে আধাৰ আৰু বেংক একাউণ্ট আদিৰ তথ্য প্ৰদান কৰি প্ৰপত্ৰখন পূৰণ কৰক দৰ্শকসকল এনেকুৱা আপোনালোকে পিএম কিষাণ সম্মান নিধিৰ ফৰ্মখন ফিল আপ কৰিব পাৰিব দৰ্শকসকল যদি আপোনালোকে এতিয়াও আপোনালোকে আবেদন কৰা নাই অতি সোনকালে এই ৱেবছাইটত গৈ আপোনালোকে আবেদন কৰক আৰু মই এই ভিডিঅ'টো ডেচক্ৰিপশ্যনত আপোনালোকে লিংকটো দি দিম আপোনালোকে সেই লিংকত গৈ আপোনালোকে অতি সহজতে আবেদন কৰিব পাৰিব দৰ্শকসকল এনেকুৱা ধৰণৰ নতুন নতুন আঁচনিৰ নিউজ পাবলৈ আপোনালোকে মোৰ এই এম এছ লাইভ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি ৰাখক